হেল্ল' এভৰিওৱান, আজি এটা মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। সকলোকে জুই দত্ত সোণোৱালৰ ইউটিউব চেনেলৰ এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। এয়া মই এটুকুৰা লৈছোঁ আনাৰস। এতিয়া মই আনাৰস টুকুৰা মিহি মিহিকৈ কাটি ল'ম। এয়া মই সৰু সৰু টুকুৰা কৰি আনাৰসখিনি কাটি ল'লোঁ আৰু এইদৰে মই এতিয়া এইখিনি মিক্সি বাতিত দি ল'লোঁ আৰু তাতে মই এতিয়া আন্দাজ মতে চেনি দিছোঁ। চেনি দি মই এইখিনি আনাৰস আৰু চেনিৰ এটা পেষ্ট তৈয়াৰ কৰি ল'লোঁ আৰু এটা চচপেনত মই এই পেষ্টখিনি বাকি ল'লোঁ। বাকি লৈ মই ইয়াতে অলপ বাতিটো আওঁখালি আধা কাপ পানীও দি দিলোঁ। আনফালে মই লৈছোঁ 3 চামুচ কৰ্ণফ্ল'ৰ। কৰ্ণফ্ল'ৰৰ বদলি যদি কৰ্ণফ্ল'ৰ নাথাকে তেতিয়া আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু পৰিমাণটো 1 চামুচ দিব লাগিব 3 চামুচৰ জেগাত। এইখিনি মই এতিয়া অলপ পানী দি পনীয়াকৈ এটা ঘোল বনাই ল'ম। দেখিছেনে এইটো জুলীয়া ঘোলটো? আৰু এইখিনিও মই এতিয়া সেই পাইনএপল আৰু চেনিৰ মিশ্ৰণটোৰ লগত মিলাই ল'লোঁ। মিলাই লৈ মই এতিয়া ইয়াতে অকণমান ফুড কালাৰ দিছোঁ, অৰেঞ্জ কালাৰ দিছোঁ, যিহেতু পাইনএপলৰ ৰংটোৰ লগত মিলি যাব সেয়েহে নিদিলেও হয়, কিন্তু দেখিবলৈ ভাল লাগক বুলি দিছোঁ। আৰু মই এতিয়া গেছৰ ফ্লেমটো কম কৰি লৰাই লৰাই এইখিনি উতলাই ল'ম। এয়া উতলি আহিলত আমাৰ পেষ্টটো অলপ ডাঠ হৈ আহি পৰিল। আৰু আনফালে এটা পাত্ৰত মই অলপ টুটি ফুটি দি লৈছোঁ, এইটো অপশ্যনেল হয়, ইয়াৰ বদলি ড্ৰাই ফ্ৰুটছ দিব পাৰে বা একো নিদিলেও হয়। এইখিনিতে মই এতিয়া এই ড্ৰাই টুটি ফুটিখিনিৰ ওপৰতে এই পেষ্টটো বাকি দিম। বাকি দি আকৌ অলপ টুটি ফুটি দি ওপৰত সজাই দিলোঁ। ইয়াৰ বদলি সেই আপোনালোকে ড্ৰাই ফ্ৰুটছো দিব পাৰে বা নিদিলেও হয়। আৰু এইখিনি মই এতিয়া 1 ঘণ্টাৰ বাবে ফ্ৰিজত ৰাখি থ'ম। ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। 1 ঘণ্টাৰ পিছত আমাৰ এই মিশ্ৰণটো পূৰা টান হৈ পৰিল কেকৰ দৰে। এইদৰে এটা বাতি বা এখন প্লেটত মই ওলোটাই দিলোঁ, এই ধুনীয়াকৈ ওলাই আহিল। এয়া দেখিছেনে, এইটো হৈছে আনাৰসৰ পুডিং। সকলোৱে জানে মোৰ যিটো বনোৱা পদ্ধতি সেইটো আপোনালোকক দেখালোঁ। যদি ভাল লাগিছে এবাৰ বনাই খাই চাব। চেনি অকণমান নিমখ দিলোঁ, নিমখটো মই দেখুৱাবলৈ নহ'লে এচিকুটমান নিমখ দিব। একেবাৰে সহজ, খুব কম সামগ্ৰীৰে এই বস্তুটো বনাব পাৰি, কিন্তু খাবলৈ বহুত সোৱাদযুক্ত হয়। এবাৰ বনাই খাই চাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে মোৰ বহুত বহুত ধন্যবাদ।